নমস্কাৰ, পি এম কিষাণৰ টকা যদি আপোনালোকে পাই আছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো অতিকে গুৰুত্বপূৰ্ণ সহকাৰে চাব শেষলৈকে, কিয়নো পি এম কিষাণৰ ওপৰত গুৰুত্বপূৰ্ণ কেইবাটাও খবৰ আহি পৰিছে। পি এম কিষাণৰ 11 নম্বৰ ইনষ্টলমেণ্টটো আহিবলৈ হৈছে। কেতিয়াকৈ আহিব 11 নম্বৰ ইনষ্টলমেণ্ট, কেতিয়াকৈ আপোনালোকৰ একাউণ্টলৈ যাব, সেই বিষয়ে আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। কিন্তু আপোনালোকৰ বাবে ডাঙৰ সমস্যাটো হৈছে, যদি আপোনালোকে EKYC কৰা নাই তেতিয়াহ'লে কিন্তু আপোনালোকে পি এম কিষাণৰ যিটো 11 নম্বৰ ইনষ্টলমেণ্ট আছে সেই 11 নম্বৰ কিস্তিটো আপোনালোকে লাভ নকৰে। এই সম্পৰ্কত কি কৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা, এই সম্পৰ্কত কি কোৱা হৈছে, আজি এটা নিউজ প্ৰকাশ পাইছে, সেই নিউজটো আপোনালোকক আজি আমাৰ এই ভিডিঅ'ৰ জৰিয়তে সবিশেষ জনাম। আপোনালোকে EKYC নকৰিলে 11 নম্বৰ কিস্তিটো কিয় নাপাব, আৰু EKYC কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব, বৰ্তমান সকলোখিনি আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। লগতে আপোনালোকে জানিব পাৰিব বন্ধুসকল, আপোনালোকে যদি পি এম কিষাণৰ টকা লাভ কৰি আছে তেতিয়াহ'লে আপোনালোকে জানিব পাৰিব পি এম কিষাণৰ যিটো 11 নম্বৰ ইনষ্টলমেণ্ট আছে সেই 11 নম্বৰ ইনষ্টলমেণ্টটো কেতিয়াকৈ সোমাব। আৰু লগতে কিছুমানে 10 নম্বৰ ইনষ্টলমেণ্টটো পোৱা নাইকিয়া, সেই 10 নম্বৰ ইনষ্টলমেণ্টটো আপুনি কেতিয়াকৈ পাব, মানে বন্ধুসকল মই ক'ব বিচাৰি আহিছো 2022 চনৰ প্ৰথমটো কিস্তি সৰ্বমুঠ মিলাই আপোনালোকে যেতিয়াৰ পৰা পি এম কিষাণ আৰম্ভ হৈছে তেতিয়াৰ পৰা সৰ্বমুঠ মিলাই 11 নম্বৰ কিস্তি হ'ব এইটো, আৰু যে 2022 চনৰ প্ৰথম কিস্তি হ'ব। সেই প্ৰথম কিস্তিটো আপোনালোকে কেতিয়াকৈ লাভ কৰিব সবিশেষ সকলোখিনি আপোনালোকে আজি আমাৰ ভিডিঅ'ত জানিব পাৰিব। EKYC সম্পৰ্কত সকলোখিনি জানিব পাৰিব। ভিডিঅ'টো মনোযোগী শিকলে চাই ল'ব, গোটেইখিনি কথা জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো শিকলৈকে চাব লাগিব, নহ'লে কিন্তু আপোনালোকে গোটেইখিনি কথা ধৰিব নোৱাৰিব। সেয়ে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। যদি ভিডিঅ' চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু সকলোকে আমাৰ ভিডিঅ'ৰ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাটো জানিব পাৰে। EKYC সম্পৰ্কত বন্ধুসকল বহুত গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে, যিহেতু আপোনালোকে সেই ভিডিঅ'ৰ শ্বেয়াৰ কৰি দিয়ক সকলোকে যাতে সকলোৱে কথাটো জানিব পাৰে। বন্ধুসকল আপোনালোকক মই পোনপটীয়াকৈ লৈ গৈছো সেই নিউজটোলৈ, যিটো নিউজ প্ৰকাশ পাইছে পি এম কিষাণৰ ওপৰত, সেই নিউজটো আপোনালোকক পোনপটীয়াকৈ দেখাই দিছো। তাৰ আগতে যদি আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, ফেচবুকত চাই থাকিলে ফেচবুক পেজটো লাইক আৰু ফ'ল' কৰি থ'ব। বন্ধুসকল মই দেখাই দিছো আপোনালোক গোটেইখিনি কথা, আপোনালোকে চাই লওক। পি এম কিষাণ সন্মান নিধি যোজনা, পি এম কৃষক সন্মান নিধিৰ নিয়মত সালসলনি। পি এম কিষাণৰ কিছুমান নিয়ম সালসলনি কৰিছে। 31 মাৰ্চ পূৰ্বে এই কাম নকৰিলে লাভ নকৰিব টকা। আপোনালোকে যদি 31 মাৰ্চৰ আগতে এইখিনি কাম নকৰে, কি কাম সেইটো কথা আপোনালোকে ভিডিঅ'টো চালে গম পাব, গোটেইটো ভিডিঅ' চালে। কিন্তু সেইখিনি কাম যদি আপোনালোকে 31 মাৰ্চৰ পূৰ্বে নকৰে তেতিয়াহ'লে আপোনালোকে পি এম কিষাণৰ টকা আৰু লাভ নকৰিব পাৰে। এই সম্পৰ্কত কি কৈছে আৰু কি কি কাম কৰিব লাগিব এই সম্পৰ্কত সকলোখিনি মই দেখাই দিছোঁ, আপোনালোকে চাই লওক। এতিয়ালৈকে কৃষকসকলে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ অধীনত 10ম কিস্তি লাভ কৰিছে। কিছুমানে কিন্তু 10ম কিস্তিটো পোৱা নাইকিয়া, সেইসকলৰ একাউণ্টত কেতিয়াকৈ সোমাব 10ম কিস্তিটো সেই সম্পৰ্কতো জানিব পাৰিব। কিন্তু 10ম কিস্তিটো চৰকাৰৰ ফালৰ পৰা ৰিলিজ কৰি দিলে, কিন্তু 2021 চনত প্ৰৱৰ্তন কৰা কেন্দ্ৰীয় চৰকাৰে এই আঁচনিখনৰ কিছুমান নিয়ম এতিয়া সালসলনি কৰিছে। এই আঁচনিখনৰ বহুত নিয়ম সালসলনি কৰিছে, সেই নিয়মসমূহ আপোনালোকে আমাৰ ভিডিঅ'ৰ জৰিয়তে আজি জানিব পাৰিব। 11ম কিস্তি লাভ কৰিবলৈ আপুনি EKYC নিশ্চিত কৰিব লাগিব। আপোনালোকে গম পালে 11ম কিস্তিটো আপোনালোকে লাভ কৰিবলৈ হ'লে EKYCটো কৰিব লাগিব। অৰ্থাৎ 11ম কিস্তিৰ ধন লাভ কৰিবলৈ আপুনি কেইবাটাও নিয়মৰ সৈতে আবেদন কৰিব লাগিব। আপোনালোকে গম পালে 11ম কিস্তিটো যিহেতু আহিব, এতিয়া কেতিয়াকৈ আহিব জানিব পাৰিব। এই 11ম কিস্তিটো আপোনালোকে EKYC নকৰিলে কিন্তু লাভ নকৰিব বুলি ইয়াত উল্লেখ কৰিছে। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ হিতাধিকাৰীসকলে পৰৱৰ্তী কিস্তি অৰ্থাৎ EKYC সম্পূৰ্ণ হ'লেহে 11ম কিস্তিৰ ধন লাভ কৰিব। আপোনালোকে গম পালে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ যিসকলে টকা পাইছে তেওঁলোকে 11ম কিস্তিটো পাবলৈ হ'লে EKYC সম্পূৰ্ণ কৰিব লাগিব। এতিয়া আপোনালোকে EKYCটো কেনেদৰে কৰিব, ইয়াৰ ওপৰতে মই কেইবাটাও ভিডিঅ' দিয়া আছে অলৰেডি আগতে, আপোনালোকে চাই ল'ব মোৰ চেনেলৰে আছে সেই ভিডিঅ'সমূহ। আৰু নহ'লে বন্ধুসকল ইয়াত এতিয়া মই অলপ কম আপোনালোকক, সেইখিনিও আপোনালোকে জানিব পাৰিব কেনেদৰে কৰিব পাৰিব। আৰু বন্ধুসকল আপোনালোকে গম পালে এইখিনি মই আপোনালোকক এটা নিউজ চেনেলৰ জৰিয়তে কালেক্ট কৰি আপোনালোকক এইখিনি দিবলৈ চেষ্টা কৰিছোঁ। News18ৰ পেজৰ পৰাই আপোনালোকক আনি দিছোঁ। নিউজ চেনেলত প্ৰকাশ পোৱা কথা বন্ধুসকল মই নিজে বনাই দিয়া আপোনালোকক নহয়, নিউজ চেনেলৰ পৰা আনিছোঁ। আপোনালোকে যদি News18ৰ পেজটোলৈ গৈ চায় তাতো আপোনালোকে কথাখিনি পাব, কিন্তু মই সেই তাৰ পৰা আনি আপোনালোকে যাতে ভালদৰে বুজি পায় সেইবাবে ভিডিঅ' বনাই আপোনালোকে ভালদৰে বুজাই দিব চেষ্টা কৰিছোঁ। আপোনালোকে 11ম কিস্তিটো লাভ কৰিবলৈ হ'লে আপোনালোকে EKYCটো সম্পূৰ্ণ কৰি লওক। আপোনালোকৰ হাতত 31 মাৰ্চ বুলি কৈছে যদিও আপোনালোকৰ হাতত আছে অলপ সময়,
আপোনালোকে ই কিউ আই চি আপডেটটো কৰি লওক। আপোনাৰ ঘৰৰ পৰা আপোনাৰ মোবাইলটোৰ জৰিয়তে ই কিউ আই চি আপডেট কৰিব পাৰিব। কেনেদৰে কৰিব পাৰিব মই কৈ আছো, অলপ আপোনালোকে চাই ল'ব। কৃষকসকলে ই কিউ আই চি অবিহনে 11তম কিস্তি নাপাব, অৰ্থাৎ ই কিউ আই চি অবিহনে 11তম কিস্তি ধন ব্লক হৈ থাকিব পাৰে। আপোনালোকে গম পালে, আপোনালোকে যদি ই কিউ আই চি নকৰে তেতিয়াহ'লে ই কিউ আই চিৰ বাবে 11তম যিটো কিস্তি আছে সেইটো ব্লক হৈ থাকিব পাৰে। মোদী চৰকাৰে অতি শীঘ্ৰে একাদশ কিস্তিৰ ধন দিবলৈ গৈ আছে। আপোনালোকে গম পালে মোদী চৰকাৰে আপোনালোকৰ যিটো 11নম্বৰ কিস্তি আছে সেই 11নম্বৰ ইনষ্টলমেণ্টটো অতি শীঘ্ৰে দিবলৈ গৈ আছে। আপোনালোকৰ অতি শীঘ্ৰে অতি সোনকালে আপোনালোকে এই কিস্তি লাভ কৰিব। বহুতে সুধি থাকে কেতিয়াকৈ আহিব। বন্ধুসকল, আপোনালোকৰ একাউণ্টলৈ এই টকা অতি সোনকালে আহিব, কিন্তু আপোনালোকে যদি ই কিউ আই চি আপডেট নকৰে কিন্তু আপোনালোকৰ একাউণ্টত নোসোমাব। যিসকলে ই কিউ আই চি আপডেট কৰিছে তেওঁলোকৰ একাউণ্টলৈহে কিন্তু টকাটো যাব। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি পৰ্টেলত কোৱা হৈছে, যিটো পৰ্টেল আছে পি এম কিষাণৰ, আপোনালোকে ব্ৰাউজাৰ এটা অ'পেন কৰি পি এম কিষাণ .in বুলি আপোনালোকে চাৰ্চ কৰিলে বা .com বুলি আপুনি চাৰ্চ কৰিলে আহি যাব। আধাৰ সম্পৰ্কীয় অ' টি পি ভেৰিফিকেশ্যনৰ সৈতে পি এম কিষাণৰ যিটো অফিচিয়েল পেজ আছে তালৈ আপোনালোকে যাব। তাত আপোনালোকে আধাৰ সম্পৰ্কীয় অ' টি পি ভেৰিফিকেশ্যনৰ জৰিয়তে, মানে আধাৰ নাম্বাৰটো দি পেলাই আপোনালোকে অ' টি পি ভেৰিফিকেশ্যনৰ জৰিয়তে কিষাণ কৰ্ণালৈ যাব। আপোনালোকে কিষাণ কৰ্ণালৈ যাব লাগিব। তাত বন্ধুসকল আপোনালোকে পাই যাব ই কিউ আই চি যিটো আপোনালোকৰ অপশ্যন আছে, সেই ই কিউ আই চি অপশ্যনটো পাই যাব আৰু ই কিউ আই চি অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পেলাই আপোনালোকে তাতে ই কিউ আই চি আপডেটটো কৰিব পাৰিব। এই সম্পৰ্কত মই আগতে এটা দিয়া আছে ভিডিঅ', যদি আকৌ আপোনালোকক লাগে, আপোনালোকে চাব বিচাৰে কেনেদৰে কৰিব পাৰিব ঘৰৰ পৰাই আপোনাৰ মোবাইলটোৰ পৰাই, তেতিয়াহ'লে কমেণ্ট কৰিব। মই নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে আকৌ পুনৰ আপোনালোকক সেই ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম। বায়োমেট্ৰিক প্ৰমাণৰ বাবে আপুনি নিকটতম চি এছ চি কেন্দ্ৰলৈ যাব লাগিব। বন্ধুসকল, আপোনালোকে যিটো বায়োমেট্ৰিক প্ৰমাণ আছে সেইটো দিবৰ বাবে চি এছ চি চেণ্টাৰলৈ যাব লাগিব, কিন্তু এই কাম ঘৰতে বহি মোবাইল বা লেপটপতো কৰিব পাৰিব। আপোনালোকে ঘৰতে যদি বহি পেলাই কৰোঁ বুলি ভাবে তেতিয়াহ'লে আপোনালোকে চি এছ চিৰ আইডিটো লৈ ল'ব, চি এছ চি আইডিটো ল'ব পাৰিব। আপোনালোকে ইউটিউবত চাৰ্চ কৰি দিব চি এছ চি আইডি কেনেদৰে লয়, আপোনালোকে চি এছ চি আইডিটো লৈও আপোনালোকে ঘৰতে আপোনাৰ মোবাইলটো বা লেপটপটোৰ জৰিয়তে কৰিব পাৰিব। নহ'লে আপোনালোকৰ ওচৰৰ নিকটতম এটা কম্পিউটাৰ কেন্দ্ৰলৈ যাব, তাত গৈ পেলাই সুধিব চি এছ চি চেণ্টাৰ হয় নেকি। যদি চি এছ চি চেণ্টাৰ হয় বন্ধুসকল, তাতে আপোনালোকে বায়োমেট্ৰিক প্ৰমাণটো কৰিব পাৰিব। বাকীখিনি ঘৰতে কৰিব পাৰিব, কিন্তু চি এছ চি নহ'লেও পাৰিব, কিন্তু বায়োমেট্ৰিক প্ৰমাণৰ বাবে আপুনি এটা চি এছ চি চেণ্টাৰ যাব লাগিব, বা আপোনালোকে নিজে মোবাইলত চি এছ চি চেণ্টাৰটো ক্ৰিয়েট কৰি ল'ব লাগিব। চি এছ চি আইডি ক্ৰিয়েট কৰি ল'ব লাগিব, তেতিয়া আপোনালোকে নিজে ঘৰৰ পৰাই পাৰিব। এইটো ঘৰত মোবাইল বা লেপটপতো কৰিব পাৰিব। ইয়াৰ বাবে আপুনি প্ৰথমতে যাব লাগিব পি এম কিষাণ .gov.in পৰ্টেললৈ যাব লাগিব। আপোনালোকে এই পৰ্টেলটোত যাব লাগিব ঘৰত কৰিব বিচাৰিলে। ঘৰত মই কৈছোঁ বন্ধুসকল, আপোনালোকে কৰিব পাৰিব, অলপ প্ৰব্লেম পাব, কিন্তু আপোনালোকে যদি চি এছ চি চেণ্টাৰ গুচি যায় ন, চি এছ চি চেণ্টাৰ সোনকালে হৈ যাব আৰু তাত বায়োমেট্ৰিকটো ধুনীয়াকৈ কৰি ল'ব পাৰিব, আপোনালোকৰ কোনো ধৰণৰ টেনশ্যন নাথাকে। কিন্তু আপোনাৰ মোবাইল বা লেপটপত কৰিলে অলপ প্ৰব্লেম দেখায়, মই আগতে কৰিব চাইছোঁ কিন্তু অলপ প্ৰব্লেম আহি যায় বন্ধুসকল। আপোনালোকে চি এছ চি চেণ্টাৰত গ'লে কিন্তু সুবিধা হ'ব। প্ৰথমতে আপুনি পি এম কিষাণ .gov.in গৈ পেলাই আপোনালোকে কৰিব পাৰে। আপোনালোকে চাব বিচাৰিলে জনাব, মই নেক্সট এটা ভিডিঅ'তে জনাই দিম। সোঁফালে এটা টেপ ক্লিক কৰিব লাগিব, আপোনালোকে পি এম কিষাণত গৈ সোঁফালে এটা টেপ ক্লিক কৰিব লাগিব আৰু ইয়াৰ ওপৰত ই কিউ আই চি লিখা থাকিব। আপোনালোকে ই কিউ আই চি লিখা অপশ্যনটোত গৈ পেলাই ক্লিক কৰিব লাগিব, যিটো পি এম কিষাণৰ অফিচিয়েল ৱেবছাইট আছে তাতে গৈ আপোনালোকে, তাত আপোনালোকৰ ফাৰ্মাৰ কৰ্ণাত যাব, গৈ পেলাই আপোনালোকে ই কিউ আই চি অপশ্যনটো পাব, তাত ক্লিক কৰি আপোনালোকে ধুনীয়া কৰিব পাৰিব। আৰু বন্ধুসকল, আপোনালোকৰ 11নম্বৰ কিস্তিটো আহিব হৈ আছে, অতি শীঘ্ৰে আপোনালোকৰ 11নম্বৰ কিস্তিটো আহিব, সেইবাবে বন্ধুসকল আপোনালোকে ই কিউ আই চিটো অতি গুৰুত্ব সহকাৰে লওক আৰু ই কিউ আই চিটো অতি সোনকালে কৰি লওক। আপোনালোকৰ আপুনি ঘৰৰ পৰা নোৱাৰিলে ই চি এছ চি এটা চেণ্টাৰত যাওক জলদি, আৰু চি এছ চি চেণ্টাৰত গৈ পেলাই আপোনালোকে জলদি ই কিউ আই চি আপডেটটো কৰি লওক, আপোনালোকৰ 11নম্বৰ কিস্তিটো সোমাব। আৰু যদি বন্ধুসকল যিসকলৰ 3নম্বৰ ইনষ্টলমেণ্টটো সোমোৱা নাইকিয়া, সেইসকলো ই কিউ আই চি আপডেটটো কৰক। ই কিউ আই চি আপডেট কৰাৰ পাছতে আপোনালোকৰ 3নম্বৰ ইনষ্টলমেণ্টটো সোমাবলৈ আৰম্ভ কৰিব। বন্ধুসকল, আজি আমাৰ ভিডিঅ'টো ইমান আছিলে, আপোনালোকে এইখিনি কথা ক'বলৈ চেষ্টা কৰক। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে কথাটো জানক আৰু তেওঁলোকে ই কিউ আই চি আপডেটটো কৰি লওক। ই কিউ আই চি আপডেটটো নকৰিলে আপোনালোকে গম পাইছে প্ৰব্লেম সৃষ্টি হ'ব, 11নম কিস্তিটো অহাত আপোনালোকৰ প্ৰব্লেম সৃষ্টি হ'ব। সেইবাবে বন্ধুসকল আপোনালোকে ই কিউ আই চিটো জলদি কৰি লওক আৰু আপোনালোকৰ সকলোকে শ্বেয়াৰ কৰি দিয়ক, যোনখিনিয়ে পি এম কিষাণৰ টকা লাভ কৰে। আৰু বন্ধুসকল, আমাৰ চেনেলটো যদি আপোনালোকে এতিয়া ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। থেংক ইউ।